অসুস্থ হৈ পৰিছে ছবি পৰিচালক পুলক গগৈ। জি এম চিত স্বাস্থ্যৰ বুজ ল'লে মন্ত্ৰী বিমল বৰাই। শাৰীৰিক অসুস্থতাত ভুগি গুৱাহাটীৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত চিকিৎসাধীন হৈ আছে ৰাজ্যৰ বিশিষ্ট ছবি পৰিচালক পুলক গগৈ। জানিব পৰা মতে কিডনীৰ সমস্যাত আক্ৰান্ত হৈ থকাৰ বাবেই জি এম চিত ভৰ্তি কৰোৱা হৈছে বিশিষ্ট চলচ্চিত্ৰ পৰিচালকগৰাকীক। হস্পিটেলৰ বিশেষজ্ঞ চিকিৎসকৰ দল এটাৰ তত্ত্বাৱধানত বৰ্তমান চলি আছে পুলক গগৈ চিকিৎসা। ইফালে আজি জি এম চিত বিশিষ্ট পৰিচালকগৰাকীৰ কাষত উপস্থিত হয় ৰাজ্য চৰকাৰৰ মন্ত্ৰী বিমল বৰা। তেওঁ পুলক গগৈৰ স্বাস্থ্যৰ বুজ লোৱাৰ লগতে ছবি পৰিচালকগৰাকীক উন্নত চিকিৎসা প্ৰদান কৰিবলৈ চিকিৎসকক নিৰ্দেশ দিয়ে। অতি সোনকালে তেখেত সুস্থ হৈ উঠক তাৰেই কামনা কৰিছোঁ ভগৱানৰ ওচৰত।